Good morning all of you. আশা কৰোঁ সকলো ভালে আছা। সো আজি আমি এই ভিডিঅ'টোত BSc সেকেন্ড সেমিস্টাৰ যিখন ডিফাৰেন্সিয়েল ইকুৱেশ্যন পেপাৰ আছে, দ্যাট মিন্স পেপাৰ কোড 2026, সেই পেপাৰখনৰ যিবোৰ ৰিমেইনিং টপিক আছে সেইবোৰ ওৱান বাই ওৱান আমি ডিছকাছ কৰি যাম। সো ৰিমেইনিং টপিক গোটেইবোৰ নহয় একজেক্টলি। সো আমি লাষ্ট ভিডিঅ'ত আমি জেনেৰেল সলিউশ্যন, পাৰ্টিকুলাৰ সলিউশ্যন, এক্সপ্লিচিট এণ্ড ইমপ্লিচিট সলিউশ্যন কি হয়, সো সেই টপিকসমূহৰ কনচেপ্টবোৰ আমি লাৰ্ণ কৰিলোঁ, ঠিক আছে। সো আজি এই ভিডিঅ'টোত তোমালোকৰ লগত একজেক্ট ডিফাৰেন্সিয়েল ইকুৱেশ্যন কি হয়, একজেক্ট ডিফাৰেন্সিয়েল ইকুৱেশ্যন এটা হ'বৰ কাৰণে যিকেইটা কণ্ডিশ্যন হয় আৰু একজেক্ট ডিফাৰেন্সিয়েলৰ লগত ৰিলেটেড এটা থিয়ৰম আছে, that is এটা একজেক্ট ইকুৱেশ্যন, একজেক্ট ডিফাৰেন্সিয়েল ইকুৱেশ্যন হ'বলৈ কাৰণে নেচেচাৰী এণ্ড সাফিচিয়েণ্ট কণ্ডিশ্যন কোনটোৰ প্ৰয়োজন হয়, সেই টপিকটোৰ লগত ৰিলেটেড এটা কনচেপ্ট আছে, এটা থিয়ৰম আছে, সেই থিয়ৰমটো আমি ভালদৰে লাৰ্ণ কৰিম, ঠিক আছে। সো আমি ধুনীয়াকৈ বস্তুবোৰ শিকি যাম। আৰু তোমালোকক মই আকৌ ভিডিঅ'টো ষ্টাৰ্টিঙতে কৈ ল'ব বিচাৰিছোঁ যে টপিকবোৰ তোমালোকে ধুনীয়াকৈ লাৰ্ণ কৰি যাবলৈ যত্ন কৰিবা, স্কিপ নকৰাকৈ ভিডিঅ'টো চাবা, তেতিয়া তোমালোকে এই কনচেপ্টবোৰ মিছ নহয় আৰু তোমালোকে এক্সামত আহিলে যিকোনো প্ৰব্লেমৰ লগত এই কনচেপ্টৰ ৰিলেটেড যিকোনো প্ৰব্লেমৰ লগত ডিল কৰোঁতে কোনো ধৰণৰ অসুবিধা নহয়, ঠিক আছে। সো এই টপিকটো ষ্টাৰ্ট কৰাৰ আগতে আৰু এটা কথা মই কৈ ল'ব বিচাৰিছোঁ। সো তোমালোকৰ চিলেবাছটো যিটো চিলেবাছ দি আছে, মই ক'বলৈ যোৱা নাই এইটো বেয়া হয় বুলি পেলাই, বাট তোমালোকৰ চিলেবাছটো কিছুমান মানে এটা পাৰ্টিকুলাৰ অৰ্ডাৰত দিয়া নাই, ছাফল কৰি পেলাই বস্তুবোৰ দিছে। ডেট মিনছ তোমালোকে তোৰ পৰা এটা লৈ তোমালোকে পঢ়িব লগা হয়। সো মই অকণমান ছিষ্টেমেটিক মেনাৰত বস্তুটো মই আগবঢ়াই নিব বিচাৰিম, ঠিক আছে। এতিয়া একজেক্ট ডিফাৰেন্সিয়েল ইকুৱেশ্যনৰ কথা কোৱাৰ লগে লগে এটা কথা আহি পৰে, পাৰ্চিয়েল ডিফাৰেন্সিয়েল ইকুৱেশ্যন, ডেট মিনছ পাৰ্চিয়েল ডিফাৰেন্সিয়েশ্যনৰ কথা আহি পৰে। এতিয়া তোমালোকে এইটো ফাৰ্ষ্ট ছেমিষ্টাৰত পাৰ্চিয়েল ডিফাৰেন্সিয়েশ্যনৰ সম্পৰ্কে একোৱেই নাজানা, ঠিক আছে। তো ফাৰ্ষ্ট ছেমিষ্টাৰৰ যিটো CBCS চিলেবাছ দি আছে তাত পাৰ্চিয়েল ডিফাৰেন্সিয়েল ইকুৱেশ্যন সম্পৰ্কে একো দিয়া নাই। চ' বিফৰ গোয়িং টু ডিছকাছ দিছ টপিক একজেক্ট ডিফাৰেন্সিয়েল ইকুৱেশ্যন, তো মই পাৰ্চিয়েল ডিফাৰেন্সিয়েশ্যন কি হয়, পাৰ্চিয়েল ডিৰাইভেটিভছ কি হয়, চ' সেই সম্পৰ্কে কিছু কথা কৈ ল'ব বিচাৰিছোঁ যাতে এই টপিকটো শিকাত তোমালোকৰ সুবিধা হয়। এতিয়া ফাৰ্ষ্ট আহোঁ পাৰ্চিয়েল ডিফাৰেন্সিয়েল ইকুৱেশ্যন, ডেট মিনছ পাৰ্চিয়েল ডিফাৰেন্সিয়েশ্যন কি হয়, ফাৰ্ষ্ট এই কথাটো জানি লোৱা। চ' পাৰ্চিয়েল ডিফাৰেন্সিয়েশ্যন কি হয় এই কথাটো তোমালোকে অকণমান জানি লোৱা। আমি অৰ্ডিনাৰী ডিফাৰেন্সিয়েশ্যন আমি কৰিবলৈ জানো, চ' আমি অলৰেডি সেইবোৰ ডিফাৰেন্সিয়েশ্যনৰ লগত পৰিচিত, কাৰণ সেইবোৰ হাই ছেকেণ্ডেৰীটো আমি পঢ়ি আছোঁ, ঠিক আছে। এতিয়া তোমালোকক যদি কোৱা যায় এটা ফাংচন দিয়া যায় f(x) ইকুৱেল টু যদি x² বুলি কোৱা যায়, দিয়া যায়, চ' তোমালোকক যদি ডিফাৰেন্সিয়েট কৰিব দিয়ে উইথ ৰেচপেক্ট টু x, তোমালোকে ইজিলি কেলকুলেট কৰিব পাৰা। চ' কি হ'ব, ddx অফ fx কি হ'ব, টুৱাইচ x হ'ব, ৰাইট। তোমালোকে ফৰ্মুলা কোনটো ফৰ্মুলা লগাই কৰি দিলা, ddx অফ x টু দি পাৱাৰ n ইকুৱেল টু nx টু দি পাৱাৰ n-1, এই ফৰ্মুলাটো লগাই পেলাই তোমালোকে আনচাৰটো ডিৰেক্টলি লিখি দিলা। চ' বাট কথা এটা আহিলে পাৰ্চিয়েল ডিফাৰেন্সিয়েশ্যনৰ ক্ষেত্ৰত, সেই কথাটো হৈছে তোমালোকে ভালকৈ মন কৰিবা। চ' অলপ ইণ্টাৰেষ্টিংলি আমি পঢ়ি যাবলৈ যত্ন কৰিম যাতে বস্তুবোৰ আমি কেতিয়াও পাহৰি নাযাওঁ, ঠিক আছে, মনত থাকি যায়। চ' অকণমান ফান ৱে এটাত পঢ়িলে বস্তুবোৰ, সদায় তোমালোকক কৈছোঁৱে যে বেছি অভাৰ চিৰিয়াছ হ'বলৈও কাৰণে অকণমান বস্তুখিনি যদি গুৰুত্ব সহকাৰে অলপ বস্তুখিনি অলপ ইণ্টাৰেষ্টিং বনাই পেলাই পঢ়ি যোৱা, তেতিয়াহ'লে বস্তুবোৰ মনতো থাকিব আৰু তোমালোকে প্ৰব্লেমবোৰ কৰোঁতে অসুবিধা নোপোৱা। এতিয়া চোৱা, আমি আগতে পঢ়িছিলোঁ যে, মন কৰিবা, আৰু অন্য এটা ফাংচন লৈ লওঁ, ছাপ'জ fx ইকুৱেল টু এনেকৈ দিয়া আছে, লাইক fx ইকুৱেল টু, চ' মই এতিয়া কথাটো ক'ব বিচাৰিছোঁ যে এনেকুৱা, ছাপ'জ f অফ xy ইকুৱেল টু, আমি আগতে অকল অৰ্ডিনেৰী ডিফাৰেন্সিয়েশ্যনত আমি কি কৰিছিলোঁ, অকল একমাত্ৰ আমি এটা ভেৰিয়েবলৰ লগত ডিল কৰি পেলাই আমি ডিফাৰেন্সিয়েশ্যনবিলাক কৰিছিলোঁ, ঠিক আছে। আৰু কি কৰিছিলোঁ, যেতিয়া আমি এনেকুৱা পাইছিলোঁ, লাইক ফাংচন যদি আমি xy ফাংচনটো দিয়া আছে, ছাপ'জ ঠিক আছে, এটা ফাংচন দিয়া আছে x ইনটু y, ইয়াক যদি আমি ডিফাৰেন্সিয়েট কৰোঁ উইথ ৰেচপেক্ট টু x, আমি কেনেকৈ কৰিছিলোঁ, ইয়াতে তোমালোকে মন কৰিবা, ইয়াতে আমি কেনেকৈ কৰিছিলোঁ ডিফাৰেন্সিয়েশ্যনটো, আমি ইয়াত u v প্ৰডাক্ট অফ u এণ্ড v যদি দুটা ফাংচন হিচাপে কনচিডাৰ কৰোঁ x আৰু y, আমি কেনেকৈ কৰিছিলোঁ, চেইন ৰুল লগাই পেলাই x ইনটু dy বাই dx লিখিছিলোঁ, প্লাছ কি কৰিছিলোঁ,
x into sorry next y into ddx of আমি x কৰি পেলাই আমি কৰিছিলো আৰু ইয়াৰ পৰা ৰিজাল্টটো কি পাইছিলো dy by dx x into dy by dx plus y into ddx of x means 1 ঠিক আছে সো মই এখিনি অকমান লাহেকে ক'ব বিচাৰিছো কিয় কাৰণে যাতে তোমালোকে কনসেপ্টটো বুজি যোৱা ভালকে তো পাৰ্শিয়াল ডিফাৰেন্সিয়েচন কি হয় এই বস্তুখিনি অকমান শিকি লোৱা ঠিক আছে তো আমি এনেকৈ কৰিছিলো কিন্তু পাৰ্শিয়াল ডিফাৰেন্সিয়েচন যদি কৰিব লগা হয় এই কথাটো অকমান উল্টা হৈ যায় সো এই ফাংচনটোৰে এই ফাংচনটো কি হয় ফাংচন অফ x and y হয় সো এই ফাংচনটোৰে যদি আমি পাৰ্শিয়াল ডিফাৰেন্সিয়েচন কৰিব লগা হয় আমি এটা বেলেগ ধৰণে কৰিব লগা হ'ব সো সেই প্ৰসিডিউৰটো কি মই কৈ আছো তোমালোকক তো সাপোজ ফাংচনটো দিয়া আছে আমাক f of xy = আমাক সাপোজ xy দিয়া আছে ৰাইট সো টু ভেৰিয়েবল অফ ফাংচন বিলাক আমি পাৰ্শিয়াল ডিফাৰেন্সিয়েচনত আমি বেসিক্যালি কনসিডাৰ কৰো ঠিক আছে তো নো ডাউট সিঙ্গল ভেৰিয়েবলৰো থাকে বাট আমি জেনাৰেলি টু ভেৰিয়েবল অফ ফাংচন বিলাক আমি কনসিডাৰেশনত লওঁ পাৰ্শিয়াল ডিফাৰেন্সিয়েচন এটা সো এই ফাংচনটোক যদি আমাক ডিফাৰেন্সিয়েট কৰিব দিয়ে উইথ ৰেসপেক্ট টু আমাক যদি দিয়া থাকে x আমি যদি ডিফাৰেন্সিয়েট কৰিব লাগে ঠিক আছে দ্যাট ইজ আমি পাৰ্শিয়াল ডিফাৰেন্সিয়েচন কৰিব লাগে একচুয়ালি আমাক যদি কোৱা যায় যে পাৰ্শিয়াল ডিফাৰেন্সিয়েট কৰা উইথ ৰেসপেক্ট টু x পাৰ্শিয়াল ডিফাৰেন্সিয়েট সো আমি কেনেদৰে কৰিম ঠিক আছে মই গুটেখিনি কথা তোমালোকক অৰ্ডিনাৰী ডিফাৰেন্সিয়েচন আৰু পাৰ্শিয়াল ডিফাৰেন্সিয়েচনৰ লগত যেটো কন্ট্ৰাস্ট হয় দ্যাট মিন্স যেটো আমি ডিফাৰেন্স আছে সেই ডিফাৰেন্সখিনি গুটেখিনি ভালকে এক্সপ্লেইন কৰি দিম তোমালোকে বুজিবলৈ ট্ৰাই কৰিবা সো আমি অৰ্ডিনাৰী ডিফাৰেন্সিয়েচনত আমি ডিফাৰেন্সিয়েল কোএফিচিয়েন্ট দ্যাট মিন্স আমি লিখিছিলো dy by dx এনেকৈ লিখিছিলো ঠিক আছে তো সিম্বলিক্যাল ৰিপ্ৰেজেন্টেশন আছিল এনেকৈ ddx of y বুলি পেলাই আমি লিখিছিলো বাট ইয়াত আমি কেনেকৈ ইউজ কৰিম del x ইউজ কৰিম ঠিক আছে এই সিম্বলটো ইউজ কৰি পেলাই আমি এই যেটো ফাংচন হয় f of xy তাক আমি ডিফাৰেন্সিয়েট কৰিম এতিয়া সোৱা সো সিম্পল কে মই কিনি ক'ব বিচাৰিছো যে del x of f of xy that means আমি যদি এই f of xy ফাংচনটো যদি আমি উইথ ৰেসপেক্ট টু x ডিফাৰেন্সিয়েট কৰিব লাগে তেতিয়া হলে আমি এই ফাংচনটো যদি y আছে y টোক আমি এজ এ কনস্ট্যান্ট ট্ৰিট কৰি আমি ডিফাৰেন্সিয়েট কৰিম বাট অৰ্ডিনাৰী ডিফাৰেন্সিয়েল ইকুৱেশ্যনত এই কথাটো অহা নাছিলে দ্যাট মিন্স আমি যদি এটা ফাংচনক এটা ভেৰিয়েবলক ডিফাৰেন্সিয়েট কৰো অন্যটো ভেৰিয়েবলক আমি কি ধৰা নাছিলো কনস্ট্যান্ট হিচাপে ট্ৰিট কৰা নাছিলো সো লাইক মই অকমান আগতে দেখুৱালো এই x y যদি আমি ডিফাৰেন্সিয়েট কৰিছিলো কেনেকৈ কৰিছিলো চেইন ৰুলৰ লৈ গৈ পেলাই কৰিছিলো কিন্তু ইয়াতে অকমান বেলেগ হৈ যাব যদি মই কথাটো ক'ব বিচাৰো এনে ধৰণে তোমালোকে মন কৰিবা যে আমি যদি ddx অফ লাইক এই ফাংচনটো f of xy কি লৈছো xy যদি আমি ডিফাৰেন্সিয়েট কৰো উইথ ৰেসপেক্ট টু x যদি ডিফাৰেন্সিয়েট কৰো পাৰ্শিয়াল ডিফাৰেন্সিয়েচন তেতিয়া হলে আমি y টো কনস্ট্যান্ট ৰাখিম আৰু y টো কনস্ট্যান্ট ৰখাৰ লগে লগে y টো বাহিৰত আহি যাব ddx অফ কি হ'ব x হ'ব ঠিক আছে y টো বাহিৰত লাইক যদি তোমালোকে 3x থাকিলে হেতেন 3 টো ডিফাৰেন্সিয়েচনৰ বাহিৰত ৰাখিলা কনস্ট্যান্ট কাৰণে গতিকে ইয়াতে পাৰ্শিয়াল ডিফাৰেন্সিয়েচনৰ এটা কথা মনত ৰাখিবা এটা ভেৰিয়েবলৰ ৰেসপেক্টত যদি আমি ডিফাৰেন্সিয়েচন কৰিছো দ্যাট মিন্স উইথ ৰেসপেক্ট টু যদি আমি x ডিফাৰেন্সিয়েট কৰিছো আমি y ক আমি এজ এ কনস্ট্যান্ট ট্ৰিট কৰি ডিফাৰেন্সিয়েচনটো আমি কৰিম এটা সো y টোক আমি ডিফাৰেন্সিয়েট x টোক ডিফাৰেন্সিয়েট কৰোতে আমি y টোক কনস্ট্যান্ট ট্ৰিট কৰিছো গতিকে ডিফাৰেন্সিয়েচন সাইন del x ৰ বাহিৰত ৰাখিছো দেন ডিফাৰেন্সিয়েট কৰিম একে সেম ফৰ্মুলা লগাই del x of x to the power ফৰ্মুলাবোৰ একেই থাকিব বাট খালি এটা ভেৰিয়েবলৰ ৰেসপেক্টত ডিফাৰেন্সিয়েট কৰিলে অন্য ভেৰিয়েবলটোক আমি এজ এ কনস্ট্যান্ট ট্ৰিট কৰিব লাগিব তো y বাহিৰত থাকিল ddx of x means কিমান হ'ব 1 হ'ব সো আনসাৰ হ'ব 1 এগেইন যদি সেম ফাংচনটো আমি উইথ ৰেসপেক্ট টু y ডিফাৰেন্সিয়েট কৰো দ্যাট মিন্স xy তেতিয়া x টো কি হ'ব এবাৰ কনস্ট্যান্ট হিচাপে ট্ৰিট কৰিব লাগিব আৰু y উইথ ৰেসপেক্ট টু y আমি উইথ ৰেসপেক্ট টু y ডিফাৰেন্সিয়েট কৰিব লাগিব সো লাইক এনেকৈ x del x of so del y of y এগেইন আমি x পাম del of y কিমান হ'ব 1 হ'ব ঠিক আছে আনসাৰটো x পাম তো এই কথাখিনি তোমালোকে মনত ৰাখিবা যে অৰ্ডিনাৰী ডিফাৰেন্সিয়েল ইকুৱেশ্যনত আমি অৰ্ডিনাৰী ডিফাৰেন্সিয়েশ্যনত আমি কি কৰো এটা ফাংচনক যদি ডিফাৰেন্সিয়েট কৰো আৰু সেই ফাংচনটো যদি x আৰু y দুটা ভেৰিয়েবল প্ৰেজেন্ট থাকে তেনে হলে এটা ভেৰিয়েবলক আমি দুটা ভেৰিয়েবলক আমি কি কৰো ডিফাৰেন্সিয়েট কৰিব লগা হয় কোনোটো ভেৰিয়েবলক আমি কনস্ট্যান্ট হিচাপে ট্ৰিট নকৰো আমি ধুনিয়াকৈ আমি ডিফাৰেন্সিয়েচনটো কৰি দিও চেইন ৰুল যদি প্ৰডাক্ট অফ টু ফাংচন হিচাপে দিয়া থাকে আমি চেইন ৰুল লগাই পেলাই আমি ডিফাৰেন্সিয়েচন কৰো বাট পাৰ্শিয়াল ডিফাৰেন্সিয়েচনত অকমান বেলেগ কথা হৈ যায় হেতু পাৰ্শিয়াল ডিফাৰেন্সিয়েচন আমি কেনেকৈ কৰো পাৰ্শিয়াল ডিফাৰেন্সিয়েচনত আমি
যদি দুটা ভেৰিয়েবল থাকে প্ৰেজেন্ট ফাংচনটোত f of xy সাপোজ xy মই যেটো এতিয়া অলৰেডি তোমালোকক দেখালো সো ডিফাৰেন্ট টাইপৰ ফাংচন থাকিব পাৰে মই জাস্ট এটা সিম্পল এটা ফাংচন লৈ পেলাই তোমালোক বস্তুটো ক্লিয়াৰ কৰি দিব বিচাৰিছো দ্যাট মিন্স কনসেপ্টটো ক্লিয়াৰ কৰি দিব বিচাৰিছো তো ইয়াত আমি উইথ ৰেসপেক্ট টু যদি x ডিফাৰেন্সিয়েট কৰিব লগা হয় আমি কি কৰিম আমি y টো কনস্ট্যান্ট হিচাপে ট্ৰিট কৰিম ঠিক আছে আৰু যদি আমি উইথ ৰেসপেক্ট টু y ডিফাৰেন্সিয়েট কৰিব লগা হয় তেতিয়া আমি x ক কনস্ট্যান্ট হিচাপে ট্ৰিট কৰিম ঠিক আছে এইখিনি কথা তোমালোকে পাৰ্শিয়াল ডিফাৰেন্সিয়েচনৰ সম্পৰ্কে জানিবলগীয়া কিছু কথা আৰু এইখিনি জানিলেহে তোমালোকে এক্সাক্ট ডিফাৰেন্সিয়েল ইকুৱেশ্যন যেটো তোমালোকৰ সিলেবাছত টপিকখন নিবিষ্ট কৰা হৈছে এই টপিকটো তোমালোকে ধুনিয়াকে বুজিব পাৰিবা ঠিক আছে তো এতিয়া আমি স্টাৰ্ট কৰো তোমালোকৰ যেটো টপিক ইনক্লুড কৰা হৈছে সিলেবাছত সেই টপিকটো আৰু হেতু হৈছে এক্সাক্ট ডিফাৰেন্সিয়েল ইকুৱেশ্যন সো অলৰেডি তিনটা টপিক আমি লাৰ্ন কৰিছো এটা হৈছে জেনাৰেল সলিউশন পাৰ্টিকুলাৰ নেক্সট হৈছে পাৰ্টিকুলাৰ সলিউশন দেন এক্সপ্লিসিট এন্ড ইমপ্লিসিট সলিউশন আৰু তাৰ কনসেপ্টবোৰ আমি লাৰ্ন কৰিছো সো আজি টপিকটো হৈছে এক্সাক্ট ডিফাৰেন্সিয়েল ইকুৱেশ্যন এক্সাক্ট ডিফাৰেন্সিয়েল ইকুৱেশ্যন আৰু এই এক্সাক্ট ডিফাৰেন্সিয়েল ইকুৱেশ্যনত যেহেতু পাৰ্শিয়াল ডিফাৰেন্সিয়েচনৰ প্ৰয়োজন আছে সো মই আগতীয়াকৈ পাৰ্শিয়াল ডিফাৰেন্সিয়েচনৰ সম্পৰ্কে আলোচনা কৰি দিছো ডিফাৰেন্সিয়েল ইকুৱেশ্যন ঠিক আছে সো ফার্স্ট এক্সাক্ট ডিফাৰেন্সিয়েচনৰ আমি কি লওঁ ডেফিনিশনটো মিল জানি লওঁ ঠিক আছে ডেফিনিশনটো তোমালোকে চাই লওঁ মই বুজাই দিম ধুনিয়াকে definition if m and n are functions of x and y ঠিক আছে x আৰু y এর ফাংশন হয় that is like এনেকুৱা m is a function of x and y and n is again a function of x and y ঠিক আছে then the equation m dx plus n dy equal to 0 and this is taken as equation number 1 is called exact when there exists মই সিম্বলটো লিখিছো there exists কাৰণ অলৰেডি তোমালোকে কোৱান্টিফায়াৰ লগত পৰিচিত হৈছা ফাৰ্স্ট সেমিস্টাৰ গতিকে মই এই সিম্বল বিলাক ইউজ কৰাত অকমান সুবিধা পাইছো ঠিক আছে so there exists a function f of x y ঠিক আছে exists function f of x y which is a function of x and y such that কি দি আছে মন কৰিবা d of f of x y is equal to m dx plus n dy ঠিক আছে তো এই বস্তুটো দিয়া আছে তোমালোকে মন কৰিবা তো এখিনিকে মই অকমান ওপৰ লিখিব লাগিব আৰু অলপ বাকি আছে ডেফিনিশন বুজাই দি আছো ডেফিনিশনটো কি হয় এক্স্যাক্টলি আৰু অলপ বাকি আছে that is ইয়াৰ পৰা আমি কি পাওঁ del f by del x into dx plus so এনেকে লিখাৰ মিনিংটো কি হয় এই বস্তুটো দিয়া আছে এক্স্যাক্টলি so d of fxy equal to m dx equal to plus n dy that is এটো কি মিন কৰিছে d of fxy so exact differential equation or meaning to হল so আগতে আমি সোয়া এইবোৰ বস্তু তোমালোকৰ এতিয়া দিগদাৰ হয় আগতে আমাৰ সুবিধা আছিল এটা কাৰণে নন সিবিসিএস so আমি অলৰেডি পাৰ্শিয়াল ডিফাৰেন্সিয়েল ইকুৱেশ্যন এক্সাক্ট ডিফাৰেন্সিয়েল ইকুৱেশ্যন এইবোৰ আগতে ডিফাৰেন্সিয়েল ইকুৱেশ্যনৰ এটা এক্সাক্ট বুলি কেতিয়া কোৱা হয় কিছুমান কথা আমি আগতে শিকি লৈছিল ঠিক আছে তো সিস্টেমেটিক ওয়ে এটা শিকিছিল এতিয়া তোমালোকে মাজতে কিছুমান কথা শিকিব লগা হৈছে so তাৰ কাৰণে অকমান অসুবিধা হ'ব এনিৱে মই সিস্টেমেটিক্যালি লৈ যাব বিচাৰিম কাৰণ পাৰ্শিয়াল ডিফাৰেন্সিয়েচনৰ কথা নজনাকে তোমালোকে এক্সাক্টৰ কথা পঢ়িব নোৱাৰা কিন্তু তোমালোকে ইনিশিয়ালি সিলেবাসত এক্সাক্টৰ কথা দিয়া আছে তো এনিৱে মই কৈ দিছো পাৰ্শিয়ালৰ কথা অলপ আইডিয়া দি দিছো তোমালোকে এতিয়া একো অসুবিধা নহয় সো এক্সাক্ট ডিফাৰেন্সিয়েল ইকুৱেশ্যন আৰু এটা মিনিং এটা আছে du যদি u is a function of suppose u এটা function of x and y হয়
ইউ x আৰু y হয় ইয়াক আমি du এক্সাক্ট হ'বলৈ হ'লে আমি কেনেকৈ লিখিব পাৰিব লাগে du মিনিংটো হৈছে del u পাৰ্শিয়েল ডিফাৰেন্সিয়েশ্যনৰ আমি ৰেসপেক্টত পাৰ্শিয়েল ডিফাৰেন্সিয়েশ্যনৰ সহায়ত যদি লিখো আমি কেনেকৈ লিখিম du capital du del u by del x into dx plus del u by del y into dy ঠিক আছে সো এনেকৈ আমি লিখিব যদি পাৰো তাক আমি এক্সাক্ট ডিফাৰেন্সিয়েল ইকুৱেশ্যন বুলি ক'লে কওঁ ঠিক আছে তো এই এক্সাক্ট ডিফাৰেন্সিয়েল ফৰ্মটো ষ্ট্ৰাকচাৰটো এনেকুৱা ধৰণৰ হয় গতিকে ইয়াতে চোৱা df of xy m dx plus n dy ঠিক আছে সো আছে যিহেতু গতিকে ইয়াত এই d of u ইয়াত u নাই ইয়াত f আছে কো d of f টোক আমি কেনেকৈ লিখি ল'ব পাৰিম del f এই ষ্ট্ৰাকচাৰটোৰ লগত যদি মিলোৱা তোমালোকে দেখিবা del f del f by del x into dx বুলি লিখিব পাৰিম again del f by del y into dy বুলি লিখিব পাৰিম ঠিক আছে ইকুৱেল টু আমি কি লিখিম এই ৰাইট হ্যান্ড সাইডত থকা টাৰ্মটো লিখিম m dx plus n dy সো তোমালোকে মন কৰিছা যে আমি ইয়াৰ লগত মিলাই পেলাই লিখিলো ধুনিয়াকে সো ৰাইট হ্যান্ড সাইডত মই দেখাই দিছো কোৰ পৰা কেনেকৈ বস্তুখিনি আহিছে ঠিক আছে সো del f or df or আমি কি লিখিলো del f by del x into dx plus del f by del y into dy equal to m dx plus n dy ঠিক আছে সো ইয়াৰ পৰা তোমালোকে যদি তোমালোকে মন কৰা দেখিবা যে তোমালোকে কম্পেয়াৰ কৰিব পাৰা হেৰি কিটা ইয়াৰ পৰা dx ৰ কোএফিচিয়েন্ট কিটা এটো dx ৰ লগত কোএফিচিয়েন্ট কি আছে del f by del x আৰু এটো dx ৰ কোএফিচিয়েন্ট কি আছে m আছে আৰু এটো dy ৰ কোএফিচিয়েন্ট আছে del f by del y n এটো dy ৰ কোএফিচিয়েন্ট কি আছে n সো তোমালোকে কোএফিচিয়েন্ট কিটা কম্পেয়াৰ কৰিলে গম পাবা m is nothing but del f by del x and n is nothing but that means n is equal to del f by del y ঠিক আছে সো এইখিনিলৈকে তোমালোকৰ ক্লিয়াৰ হৈছে কিবা যদি ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা সো এইখিনিলৈকে তোমালোকে ডেফিনেশনটো ধুনিয়াকৈ বুজি ল'বা এতিয়া মই এটা এক্সাম্পলৰ সহায়ে এই বস্তুটো অকমান এক্সপ্লেইন কৰি দিব বিচাৰিম এতিয়া সব ডেফিনেশনটোত কোৱা আছে আকৌ এবাৰ মই ডেফিনেশনটো অকমান ৰিকল কৰি দিছো মুছি পালো এনিৱে m and n আছে সো আকৌ এবাৰ ৰিকল কৰি দিছো ডেফিনেশনটো যে if m and n are functions of x and y then the equation m dx and dy equal to 0 is called exact when there exists a function আমি যদি এটা এনেকুৱা এটা ফাংশন পাব পাৰো f of xy যাক আমি যদি ডিফাৰেন্সিয়েট কৰো that means d of f of xy কৰো হেতু কাৰ লগত ইকুৱেল হ'ব m dx plus n dy লগত ইকুৱেল হ'ব তেতিয়া আমি কম যে কি কম এই ইকুৱেশনটো আমি কম যে this equation is known as exact differential equation এটা আমি এটা एग्जांपल লম ঠিক আছে এই एग्जांपलৰ জৰিয়তে আমি এই কথাখিনি আমি বুজিবলৈ চেষ্টা কৰিম okay so let's take an example so example to তোমালোকে মন কৰিবা so এটা एग्जांपल লো एग्जांपल to তোমালোকে মন কৰিবা যে एग्जांपल to হৈছে y square into dx plus twice xy dy equal to 0 আৰু এই কোৱেশ্চনটো যদি তোমালোকে মন কৰা দেখিবা এটো এনেকুৱা ষ্ট্ৰাকচাৰ হৈ আছে নে m dx plus n dy equal to 0 ষ্ট্ৰাকচাৰ হৈ আছে নে সো ডেফিনেটলি হৈ আছে ইয়াত m কি হয় m হয় ইয়াত y স্কয়াৰ আৰু n হয় কি হয় ইয়াতে 2xy এটা কথাটো হল এটো এটা এক্সাক্ট ডিফাৰেন্সিয়েল ইকুৱেশন হ'বনে আৰু যদি হয় কি হ'ব সো কোৱেশ্চনটো হল হেতু সো এটো তোমালোকে ভেৰিফাই কৰি চাব পাৰিবা যে এটো এটা এক্সাক্ট ডিফাৰেন্সিয়েল ইকুৱেশন হয় কিয় কাৰণে যদি আমি ডেফিনেশনটো মন কৰো m dx plus n dy আমি এটা এক্সাক্ট ডিফাৰেন্সিয়েল ইকুৱেশন কম কেতিয়া যদি আমি এনেকুৱা এটা ফাংশন পাব পাৰো f of xy টাইপৰ যাক আমি যদি ডিফাৰেন্সিয়েট কৰো d of fxy কৰো আমি ইকুৱেল টু পাম m dx plus n dy ঠিক আছে সো এটো ডেফিনেশন যদি মন কৰো এতিয়া আমি এনেকুৱা এটা এই ডেফিনেশনটোৰ মতে আমি এনেকুৱা এটা ফাংশন সাৰ্চ কৰিব পাৰিব লাগিব যেটো ফাংশনক আমি ডিফাৰেন্সিয়েট কৰিলে এই আমি m dx plus n dy এই টাৰ্মটো আমি পাম ঠিক আছে সো আমি এনেকুৱা এটা ফাংশন সাৰ্চ কৰো আমি
চাওঁ তাৰপিছত যে এই ফাংচনটোৰ সেই ফাংচনটো পাৰ্টিকুলাৰ ফাংচনটোৰ ডিফাৰেঞ্চিয়েশ্যনটো এম ডি এক্স প্লাছ এন ডি ৱাই হয় নে নহয় চ' আমি যদি ফাংচন এফ অফ এক্স ৱাই ইকুৱেল টু তোমালোকে মন কৰিবা এক্স ৱাই স্কোৱাৰ লওঁ এইটো বাই ইনস্পেকশ্যন কৰি আছোঁ ঠিক আছে বাই ইনস্পেকশ্যন আমি এইটো কৰি চাই আছোঁ ঠিক আছে যদি আমি এনেকুৱা এটা ফাংচন চাৰ্চ কৰোঁ যাৰ ডিফাৰেঞ্চিয়েশ্যন এম ডি এক্স প্লাছ এন ডি ৱাই হয় তেতিয়া ক'ব পাৰিম যে দিছ ইকুৱেশ্যন ইজ exact differential equation এতিয়া চোৱা ইয়াত m dx plus n dy that means মই ক'ব বিচাৰিছো d of f of x y equal to m dx plus n dy পোৱাৰ মিনিংটো কি হয় ইয়াতে that means আমি এই d of f of x y equal to কি পাব লাগিব এই ইকুৱেশ্যনটোক এক্সাক্ট ক'বলৈ হ'লে আমি পাব লাগিব y square dx plus 2xy into dy পাব লাগিব ঠিক আছে সো আমি এতিয়া চোৱা f of x y টো যদি আমি x y স্কয়াৰ লওঁ এটা তোমালোকে মন কৰিবা আমি d of f of x y যদি কৰো তোমালোকে মন কৰিবা আমি কি পাম আমি এইখিনি যদি ফাইনালি পাই গলো that means m dx plus n dy that is এইখিনি এক্স্যাক্টলি পাই গলো তেতিয়া আমি ক'ব পাৰিম যে this equation is exact differential equation so d of f x y equal to তোমালোকে মন কৰিবা d of x y square এটা ইয়াক আমি কেনেকৈ ডিফাৰেন্সিয়েট কৰিম ইয়াতে কিন্তু অৰ্ডিনাৰী ডিফাৰেন্সিয়েল ইকুৱেশ্যনৰ কথা কোৱা হৈ আছে কাৰণ ইয়াত কেপিটেল ডি ইউজ হৈছে ন ডেল ডেল এফ ইউজ হোৱা নাই চ' পাৰ্চিয়েলৰ লগত কনফিউজ নকৰিবা পাৰ্চিয়েলটো কি হয় সেইটো মই বুজাই থৈছোঁ ঠিক আছে তো ডি অফ এক্স ৱাই কি হ'ব ইয়াক আমি প্ৰডাক্ট অফ টু ফাংচন হিচাপে ট্ৰিট কৰি আমি কি কৰিম চেইন ৰুল লগাই পেলাই আমি ডিফাৰেন্সিয়েট কৰিম প্ৰথমতে এক্স ৰাখিলোঁ ছাপ'জ এক্সটো আমি ইউ বুলি কনচিডাৰ কৰিলোঁ দেন ডি অফ কি লিখিম ৱাই স্কোৱাৰ প্লাছ আমি ৱাই স্কোৱাৰটো ৰাখিলোঁ দেন আমি ডি অফ এক্স কৰিম ঠিক আছে তো আমি কি পাম চোৱাচোন এক্স এটা ডি অফ ৱাই স্কোৱাৰ বুলি কোৱাৰ লগে লগে টুৱাইছ ৱাই আহিব তো 2xy হ'ব ইনটু dy হৈ গ'ল ঠিক আছে প্লাছ এটা ৱাই স্কোৱাৰ ইনটু dx হ'ল ঠিক আছে সো এইটো আমি ডিফাৰেন্সিয়েশ্যন কৰি পেলাই পালোঁ d of f of xy ইকুৱেল টু কি পালোঁ 2xy dy প্লাছ y স্কোৱাৰ dx সো ইয়াক আমি সজাই যদি লিখো কি পাম y স্কোৱাৰ ইনটু dx প্লাছ 2xy ইনটু আমি dy পাম ঠিক আছে ৰাইট সো এইখিনি বুজি পাইছা আই হোপ এতিয়া চোৱা তোমালোকে দেখিলা কি ইয়াৰ পৰা যে d of f of xy that is d of xy square equal to কি পালো y square dx plus 2x plus dy that means আমি পালোগে কি y square dx plus 2x dy that is আমি m d of fxy equal to কি পালো m dx plus n dy পালো ঠিক আছে তো আমি এনেকুৱা এটা ফাংচন বিচাৰি পালো f of xy equal to x square যাক আমি ডিফাৰেন্সিয়েট কৰোতে m dx plus n dy that is y square dx plus 2x dy আমি পালো so আমি ক'ব পাৰিম that this equation is according to the definition of exact differential equation so আমি কি ক'ব পাৰিম যে according to the definition of exact differential equation d means d stands for exact differential equation okay so exact differential equation this according to the definition of exact differential equation the given equation is an exact differential equation ঠিক আছে কমন ফাম্বল হৈ যায় সো ইমান ইংলিশ ভালকৈ ময়ো নাজানো ঠিক আছে সো কমন মিষ্টেক হৈ যাব পাৰে সো এইখিনিয়ে তোমালোকে বলচুক মাপ তোমালোকে খালি কনসেপ্টটোত গুৰুত্ব দিবা ঠিক আছে সো মিছা কথা নকওঁ ঠিক আছে সো এইখিনি বস্তু তোমালোকে ধুনীয়াকৈ মিলাই ল'বা সো নেক্সট মুভিং টু দ্য নেক্সট টপিক মিন্স আৰু এটা ইয়াৰ লগত ৰিলেভেণ্ট অকণমান কনচেপ্ট এটা বাকী আছে দেন আমি কিছুমান প্ৰব্লেমছ কৰিম আৰু লগতে থিয়ৰামছ কৰিম ৰিলেটেড টু এক্সাক্ট ডিফাৰেন্সিয়েল ইকুৱেশ্যন ঠিক আছে সো তোমালোকে মন কৰিবা আৰু এটা কনচেপ্ট আছে ৰিলেটেড টু ইম্পৰ্টেণ্ট কনচেপ্ট এই কনচেপ্টটো মনত ৰাখিবা তো কেতিয়াবা এক্সামত সুধি দি ঠিক আছে ইম্পৰ্টেণ্ট কনচেপ্ট ৰিলেটেড টু এক্সাক্ট ডিফাৰেন্সিয়েল ইকুৱেশ্যন ঠিক আছে সো এতিয়া তোমালোকে যদি মন কৰা আমি অলপ আগতে যিটো ফাংচন লৈছিলোঁ লাইক এই ফাংচনটো অলপ আগতে যিটো আমি ডিফাৰেন্সিয়েল ইকুৱেশ্যন লৈছিলোঁ সো এইটো কি আছিলে
y square dx plus twice xy dy equal to 0 আৰু আমি কোনটো ফাংচন সার্চ কৰি ফাইনালি এই টার্মটো পাইছিলো দ্যাট মিন্স m dx and dy আমি কি লৈছিলো ফাংচনটো x y square লৈ পেলাই আমি দ্যাট মিন্স আমি ফাংচনটো লৈছিলো কোনটো f of xy equal to x y square লৈ পেলাই আমি এই ফাংচনটো ডিফারেন্সিয়েট কৰোতে দ্যাট মিন্স d of x square d of x y square কৰি পেলাই আমি এইখিনি পাইছিলো দ্যাট মিন্স এই টার্মটো পাইছিলো লেফট হ্যান্ড সাইডত থকা টার্মটো গতিকে এই লেফট হ্যান্ড সাইডত থকা টার্মটো ঠাইত আমি লিখিব পাৰো নে this imply what dx xy square equal to আমি 0 লিখিব পাৰো নে পাৰো ডেফিনেটলি কাৰণ আমি পাইছিলো কি অলপ আগতে যে dxy square equal to y square dx plus twice xy dy অলপ আগতে মই দেখাইছিলো সো ইয়াৰ সো এই ইয়াৰ প্লেছত আমি কি লিখিব পাৰো dxy square equal to 0 লিখিব পাৰো এতিয়া যে আমি ইয়াক ইন্টিগ্ৰেট কৰো dxy square integration long left hand side or right hand side or that means a equation to left hand side or right hand side আমি যদি integration lo ami ki pam so asun mon kora that means integration of ami janu ki integration of dx equal to kiman pam x pam again integration of 0 bili koa lagale constant pam to ekhini jodi ami likhu ki pam ei formula kita logot ami jodi relate koru ami kiman pam iar pora xy square equal to ami c pam ঠিক আছে xy square equal to আমি c পাম that means এই যেটো exact differential equation হয় এটো by inspection method আমি কি পালো যে ইয়াৰ সলিউশন টু কি হয় ইয়াৰ জেনারেল সলিউশন টু কি হয় xy square equal to c ঠিক আছে সো কথাটো মনত ৰাখিবা সো এইখিনি কৰাৰ এটা ইন্টেনশন আছে তোমালোকৰ লগত এটা ইন্টেনশন আছে সো এই সলিউশন টু জৰিয়তে মই তোমালোকক এটা কনসেপ্ট দিবলৈ বিচাৰিছো ৰিলেটেড টু এক্সাক্ট ডিফাৰেন্সিয়েল ইকুৱেশ্যন ঠিক আছে সো এই কনসেপ্টটো তোমালোকে লাৰ্ন কৰিবলৈ যত্ন কৰা ঠিক আছে সো এক্সাম্পলৰ জৰিয়তে মই যদি আগতে তোমালোকক সেই কনসেপ্টটো দি দিলো হেতেন দ্যাট মিন্স মই এটা ডেফিনিশন এটা আছে সো ডেফিনিশন টু ইম্পৰ্টেন্ট ডেফিনিশন হয় সো সেই ডেফিনিশনটো যদি মই আগতে দি দিলো হেতেন তোমালোকে শিকাত অকমান অসুবিধা পালা হেতেন সেই ডেফিনিশনটো ডাইৰেক্ট তোমালোকে বুজিবলৈ অসুবিধা পালা হেতেন তো মই তাৰ কাৰণে কি কৰিলো এটা বুদ্ধি কৰি পেলাই তোমালোকক ফাৰ্স্ট এটা মই এক্সাম্পল দি লৈছো সেই এক্সাম্পলটো জৰিয়তে তোমালোকে সেই ডেফিনিশনটো ইজিলি বুজিব পাৰিবা ঠিক আছে সো আমি এই এক্সাম্পলটো ললো কি যে যেটো আমি ইনিশিয়ালি লৈছিলো that means a differential equation exact হয় নহয় চেক কৰিব কাৰণে আমি কি কৰিছিলো যে d of f of xy that means এটা ফাংচন যদি আমি এক্সিস্ট কৰে যাক আমি ডিফারেন্সিয়েট কৰো তাক আমি ডিফারেন্সিয়েট কৰো তেন্তে যদি আমি y square dx plus twice xy dy পাই যাও তেতিয়া আমি কৈছিলো যে সেই ইকুৱেশ্যনটো এক্সাক্ট হ'ব আমি সেই ফাংচনটো সার্চ কৰি কি পাইছিলো xy square পাইছিলো ঠিক আছে এতিয়া সোয়া যেহেতু ডিফারেন্সিয়েশন অফ this function f of xy equal to xy square equal to y square dx plus twice xy dy হয় গটিকে আমি y square dx plus twice xy dy ঠাইত কি পাতিব d of xy square পাতিব পাৰো আৰু ৰাইট হ্যান্ড সাইডত 0 আছে 0 টো এটো আগতেকে আছে সো এটো লিখি এজ ইট ইজ এতিয়া আমি এই যেটো ইকুৱেশ্যন পালো এই ইকুৱেশ্যনটো যদি লেফট হ্যান্ড সাইড আৰু ৰাইট হ্যান্ড সাইডত আমি ইন্টিগ্ৰেট কৰি দিও আমি কি পাম xy square equal to c পাম ঠিক আছে সো ইন্টিগ্ৰেশন কেনেকৈ পাও মই কৈছো যে ইন্টিগ্ৰেশন অফ dx মই আকৌ এবাৰ কৈ লৈছো ইন্টিগ্ৰেশন অফ dx equal to x হয় এগেইন ইন্টিগ্ৰেশন অফ 0 equal to c হয় কনস্ট্যান্ট হয় সো পালো xy square equal to c এতিয়া সোয়া মই তোমাক এটা এই ৰিজাল্টটো ইম্পৰ্টেন্ট যেটো কনসেপ্ট ডিসকাস কৰাৰ আগতে মই এই কথাখিনি বুজাই লৈছো যাতে সেই কনসেপ্টটো তোমালোকে ধুনীয়াকৈ বুজিব এটা তোমালোকে মন কৰা এতিয়া যদি xy square যদি মই ডিফারেন্সিয়েট কৰি দিও এই যেটো জেনারেল সলিউশন হয় that means এইটো কাৰ জেনারেল সলিউশন হয় এই ডিফারেন্সিয়েল ইকুৱেশ্যনটো জেনারেল সলিউশন হয় এই জেনারেল সলিউশনটো যদি আমি ডিফারেন্সিয়েট কৰো জেনারেল সলিউশন that means xy square equal to c ইয়াক যদি আমি ডিফারেন্সিয়েট কৰো এই দুই ফালে ডিফারেন্সিয়েট কৰো তো d of xy square কি হৈ যাব equal to 0 হৈ যাব ঠিক আছে কনস্ট্যান্টক ডিফারেন্সিয়েট কৰিলে 0 হৈ যাব এগেইন d of xy square means কি হয় তো এগেইন চেইন রুল যদি লগাও সো আগৰ এইখিনি পামগৈ ন that means y square dx plus মানে কৰি চাব পৰা 2xy dy equal to 0 সো একেখিনি কথাকে তো আমি বাৰে বাৰে ডিসকাস কৰি থাকিব লগা হৈছে কিয় কাৰণে এই কনসেপ্টটো লাৰ্ন কৰিব কাৰণে তোমালোকে সোৱা এই কনসেপ্টটো এতিয়া মই এখিনি ডিসকাস কৰাৰ পাছত কনসেপ্টটো তোমালোকে ইজিলি বুজি পাবা এক্সাক্ট ডিফাৰেন্সিয়েল ইকুৱেশ্যনৰ লগত ৰিলেটেড এই পাৰ্টিকুলাৰ কনসেপ্টটো ঠিক আছে তো দিয়া আছে কি ডেফিনিশনটোত কি দিয়া আছে মন কৰিবা ইম্পৰ্টেন্ট এটো মনত ৰাখিব লাগে কেতিয়াবা দৰকাৰ হৈ যায় an exact differential equation differential d stands for a differential equation
can always be derived from its general solution by differentiating without any subsequent multiplication and elimination ঠিক আছে সো ডেফিনেশনটো তোমালোকে এবাৰ ভালকে চোৱা এতিয়া মই কোৱা কথাখিনি যিখিনি অলৰেডি ডিসকাস কৰি দিছো সেইখিনিৰ লগত এই কনসেপ্টটো সিমিলাৰিটি আছে that means কোৱা আছে কি an exact differential equation can always be derived from its general solution by differentiating without any subsequent multiplication and elimination that means ইয়াত কৈছে কি এটা exact differential equation can always be derived from its general solution that means এটা exact differential equation আমি directly কৰ পৰা পাব পাৰো এই exact differential equation ৰ যেটো সলিউশন হয় that means এইটো সোৱা সলিউশনটো কি আছিল এই exact differential equation টো এই exact differential equation ৰ সলিউশনটো কি আছে xy² = c ঠিক আছে এই যেটো জেনারেল সলিউশন হয় সেই জেনারেল সলিউশনটোক আমি ডিফারেন্সিয়েট যদি কৰো তেতিয়া হলে ডিফারেন্সিয়েশনটোৰ পৰা আমি কি কনস্ট্ৰাক্ট কৰিব পাৰো সেই differential equation to exact differential equation to আমি কনস্ট্ৰাক্ট কৰিব পাৰো ঠিক আছে সো এই বস্তুটো লিখা আছে সো মই আমি ডিফারেন্সিয়েট কৰাৰ লগে লগে xy² = c এটো জেনারেল সলিউশন হয় এটো exact differential equation to ইয়াক যদি আমি ডিফারেন্সিয়েট কৰি দিও কি পাম y² dx + twice xy dy = 0 সো অৰিজিনাল যেটো exact differential equation আছে সো হেতু পৰা পাই যাও ডাইৰেক্টলি ঠিক আছে সো এই কথাখিনি তোমালোকে মনত ৰাখিবা ঠিক আছে সো এতিয়া হো এটা ইম্পৰ্টেন্ট থিওৰাম হলে যেটো থিওৰাম তোমালোকৰ বাবে খুবেই দৰকাৰী এক্সামত খুদে ঠিক আছে 5 মার্কস দি পেলাই আহে বা 6 মার্ক দি পেলাই খুদা যায় ঠিক আছে সো এই প্ৰবলেমটো that means problem means এই থিওৰামটো তোমালোকে ভালকে চাবা তো এইটো তোমালোকক exact differential equation এটা চেক কৰাত হেল্প কৰিবই at the same time তোমালোকৰ এক্সামত যদি আহে এই থিওৰামটো প্ৰুভ কৰাত তোমালোকক হেল্প কৰিব ঠিক আছে মনত মানে বাই হাৰ্ট নকৰাকে তোমালোকে ইয়াত লিখি থৈ আহিব পাৰিবা এক্সামত ঠিক আছে তো তোমালোকৰ থিওৰামটো স্টেটমেন্টটো মই দি দিছো ফাৰ্স্ট থিওৰাম 1 related to exact differential equation তোমালোকে সবা মন কৰিবা স্টেটমেন্টটো the necessary and sufficient condition for the differential equation m dx plus n dy equal to 0 to be exact is del m by del y equal to del n by del x very important ঠিক আছে সো কি দিয়া আছে স্টেটমেন্টটো ভালকে বুজিবলৈ যত্ন কৰা যে দিয়া আছে the necessary and sufficient condition for a differential equation m dx plus n dy equal to 0 to be exact del m by del y equal to del n by del x এই যেটো স্টেটমেন্ট দিয়া আছে আমি এই স্টেটমেন্টটো আমি টু ওয়েট প্রুভ কৰিব লাগিব ঠিক আছে necessary and sufficient condition দিয়া আছে যেহেতু আমি ফার্স্ট the condition is necessary দেখাম then আমি কি দেখাম the condition is sufficient দেখাম that means if and only statement বুলি বলে তোমালোকে কনসিডার কৰিব পাৰা ঠিক আছে তো ডেফিনেশন আকৌ এবাৰ আমি লাৰ্ন কৰি নও যে কি বুজাব খুজিছে so the necessary and sufficient condition for differential equation exact হবলৈ কাৰণে necessary and sufficient condition টো কি দিয়া আছে আৰু সেই যেটো differential equation হয় সেই differential equation টো আমাৰ কেনেকুৱা ধৰণে দিয়া আছে
the structure of the differential equation is m dx plus n dy equal to 0 দিয়া আছে আৰু এই differential equation to exact হ'বলৈ কাৰণে necessary and sufficient condition del m by কি দিয়া আছে del m by del y equal to del n by del x বুলি বলে আছে আমি এটো শো কৰিব লাগিব সো necessary পাৰ্টত কি দেখুৱাম আমি necessary পাৰ্টত আমি ধৰিম যে a m dx equal to n dy equal to 0 আমি exact বুলি কনসিডাৰ কৰি আমি দেখুৱাম del m by del y equal to del n by del x then যেটো sufficient part হয় sufficient part আমি কি দেখাম আমি assume কৰিম যে del m by del y equal to del n by del x আমি then আমি show কৰিম the differential equation m dx plus n dy equal to 0 is exact ঠিক আছে আৰু exactৰ কাৰণে কন্ডিশনটো মই কৈছিলো এটা differential equation exact হ'বলৈ হলে কি হ'লে du যদি u এটা ফাংচন হয় কি u is a function of xy তো আমি exact বুলি ক'লে আমি কেনেকৈ লিখো exact differential equation স্ট্ৰাকচাৰটো কি হয় du equal to del x del u by del x into dx plus del y into u del u by del y into dy so আমি এনেকৈ লিখিব পাৰিলে exact বুলি বলে আমি দেখা হ'ব ঠিক আছে সো এই বস্তুখিনি আমি এতিয়া শো কৰিম one by one কেনেকৈ শো কৰিম বহুত সহজ হয় থিওৰামটো ধুনিয়াকে কনসেপ্টটো ক্লিয়াৰ কৰি পেলাই ধুনিয়াকে ভিডিওটো চাবা ঠিক আছে তোমালোকে পৰীক্ষাত আহিলে বাইহাত নকৰাকৈ মুখস্থ নকৰাকৈ ধুনিয়াকে লিখি আহিব পাৰিবা ঠিক আছে তো প্রুফ তোমালোকে মন কৰিবা প্রুফটো the condition del m by আমি ফার্স্ট ধৰিছো the condition del m by del y equal to del n by del x আমি কি ধৰি লৈছো is necessary বুলি বলা ধৰি লৈছো ফার্স্ট আমি necessary part টো প্রুফ কৰিম ঠিক আছে that means আমি শো কৰিম কি আমি we need to show আমি কি কৰিব গৈ আছো একচুয়ালি মই ভালকে আকবাৰ লিখি দিছো necessary আমি এইটো আমি শো কৰিম এটা del m by del y equal to del n by del x so let তাৰ কাৰণে কি কৰিম let m dx plus n dy equal to 0 is exact বুলি বলে আমি ধৰি লৈছো ঠিক আছে আমি ফার্স্ট কনসিডারেশন টু কি লৈছো আমি টু শো del m by del y equal to del n by del x আমি এটো শো কৰিব কাৰণে ফার্স্ট কনসিডার কি কৰিছো let m dx plus n dy equal to 0 is exact আমি এটো exact বুলি বলে কনসিডারেশন টু লৈ লৈছো কনসিডার কৰি লৈছো এতিয়া সোৱা exact বুলি পেলাই আমি যদি কনসিডার কৰো m dx plus n dy equal to 0 তেতিয়া হলে কি হ'ব according to the definition of exact differential equation আমি অলপ আগতে কৈছো so since it is exact so there exists a function so and এনেকুৱা আমি ফাংশন পাব লাগিব there exists a function f of xy such that it by definition it follow হৈ আছে দেই such that d of f of xy এনেকৈ দি দিয়া d of f of xy equal to m dx plus n dy যেহেতু exact বুলি কনসিডার কৰিছো গতিকে according to the definition আমি লিখিব পাৰো যে d of f xy equal to m dx plus n dy so exact যেটো that means total differentiation exact differentiation যেটো ফর্মুলা হয় সেই ফর্মুলাটো মতে আমি d of fxy ঠাইত আমি কি লিখিব পাৰো এই স্ট্ৰাকচাৰটোত আমি কি লিখিব পাৰো নেক্সট তোমালোকে মন কৰিবা so it implies what d of f of xy কি লিখিব পাৰো so এই ইয়াৰ লগত তোমালোকে কম্পেয়াৰ কৰি লিখিব পাৰা del of f divided by del x into dx plus del of f means function of f x and y right so del f by del y into dy equal to কি লিখিব পাৰো right hand side এটা দিয়া আছে m dx plus n dy ঠিক আছে so এই নেক্সট লাইনটোত আমি ইয়াৰ পৰা লিখিছো ঠিক আছে so ইয়াৰ পৰা তোমালোকে যদি কম্পেয়াৰ কৰা না comparing the coefficients of dx and dy we get আমি কি পাও সো এখিনি মুছি দিছো তোমালোকে ভিডিওটো পজ কৰি লৈ স্ক্ৰিনশট লৈ নিয়াকে লিখি যাবা আৰু নোটছটো প্ৰভাইড কৰি দিম বাৰু ঠিক আছে সো ইয়াৰ পৰা কি পাম comparing the coefficient of dx and dy সো ইয়াত dx ৰ coefficient কি আছে m আছে
আৰু ইফালে dx ৰ কোএফিচিয়েন্ট কি আছে del f by del x সো ইয়াৰ পৰা কি পাম m ইকুৱেল টু del f by del x এগেইন n ইকুৱেল টু কি পাম আমি n ইকুৱেল টু কি পাম del f by del y ঠিক আছে এতিয়া কি কৰিম এই m ক উইথ ৰেসপেক্ট টু আমি y ডিফাৰেন্সিয়েট কৰিম নাও এটো ইকুৱেচন নম্বৰ সে 1 দিয়া তো এটো ইকুৱেচন নম্বৰ 2 দিয়া নাও differentiating 1 with respect to y we have keep on del m by del y equal to del y into del f by del x which is equal to del square f by del y del x ঠিক আছে again so next আহিব again differentiating 2 with respect to x we have that means আমি এই ইকুৱেচন নম্বৰ 2 টুক আমি with respect to x যদি ডিফাৰেন্সিয়েট কৰো আমি কি পাম del n by del x equal to পাম আমি del x into del f by del y which is equal to del square f by del x del y ঠিক আছে এতিয়া তোমালোকে এটা কথা জানিব লাগিব যেহেতু f ফাংশন টু f of xy ফাংশন টু এটা কন্টিনিউয়াসলি ডিফাৰেন্সিয়েবল ফাংশন হয় গটিকে সো কন্টিনিউয়াসলি ডিফাৰেন্সিয়েবল ফাংশন হোৱাৰ হেতুকে সো এইখিনি নেক্সট মই ইয়াত মইখিনি মুছি দিছো তোমালোকে সিস্টেমেটিক্যালি লিখি যাবা ঠিক আছে since f is continuously differentiable function so continuously differentiable function হোৱা হেতুকে কি হ'ব এটা কথা মন কৰিবা এই কন্ডিশন continuously differentiable functionৰ ক্ষেত্ৰত এই কন্ডিশনটো ফুলফিল হয় that means partial derivative of partial derivative to তোমালোকে এই কথাটো মন কৰিবা যে ডাবল partial derivative of the function f with respect to x and y that means del square f divided by del y del x equal to কি হ'ব del square f by del x del y ঠিক আছে যদি f এটা কন্টিনিউয়াসলি partial differentiable function হয় তেতে হলে সোয়া partial derivative দুটা double partial derivative দুটা that is del square f by del y del x equal to del square f divided by del x del y কি হয় ইকুৱেল হয় সো ইয়াৰ পৰা তোমালোকে কি লিখিব পাৰিবা সোৱাচোন ইয়াৰ পৰা তোমালোকে কি লিখিব পাৰিবা এইটো ইকুৱেচন নম্বৰ 4 দি দিয়া সৰি 3 দি দিয়া আৰু এটো 4 দি দিয়া ঠিক আছে তো লিখাত সুবিধা হয় আৰু ইকুৱেচন নম্বৰ দিললে সো from আমি কি পাম from so therefore from equation 3 and 4 we get আমি কি পাম 3 and 4 we get আমি কি পাম del m by del y equal to del n by del x যেহেতু এই পার্শিয়াল ডেরিভেটিভ দুটা ইকুয়াল হয় গটিকে যেহেতু del square f by del y x del y del x equal to del m by del y হয় del square f by del x del y del n by del x হয় গটিকে আৰু এই যেহেতু এই দুটা ইকুৱেল হয় পার্শিয়াল ডেরিভেটিভ দুটা সো আমি কম্পেয়ার কৰি পেলাই ক'ব পাৰো যে from equation 3 and 4 we get del m by del y equal to del n by del x so যেটো নেসেসারি পার্ট আছিল যেটো শো কৰিব লাগে that means আমি by assuming m dx and dy to be exact we achieve কি কৰিলো আমি কি কৰিলো কি achieve কৰিলো যে আমি কি শো কৰিলো that is del m by del y equal to del n by del x আমি show কৰিলো ঠিক আছে in this way you can show this result okay so necessary part হৈ গৈছে now we are moving to the sufficient part is also easy so but অকমান tricky আছে তোমালোকে trick to follow কৰিবলৈ যত্ন কৰিবা so ধুনীয়াকে পৰীক্ষা লিখি আহিব মুখস্থ কৰিব লগা নহয় the next part is the condition is
the condition is sufficient. The condition is sufficient. So before that, let me refill the marker. So খতম হৈছে নহলে ভিজিবল নহব ভালকে ধৰিব নোৱাৰিবা So next part to sufficient part আমি কি কৰিব লাগিব sufficient part ত আমি ধৰিব লাগিব del m by del x del m by del y equal to del n by del x assume কৰি পেলাই আমি কি কৰিব লাগিব আমি show কৰিব লাগিব that differential equation is exact So next part ত আমি সেই বস্তুটো show কৰিম So next part now we assume that হেতু কাৰণে লিখিম we assume that del m by del y equal to del n by del x আমি ধৰি লৈছো and to show আমি কি show কৰিম to show m dx plus n dy equal to 0 is exact ঠিক আছে so exact আমি show কৰিব লাগিব তো তাৰ কাৰণে আমি এটা ফাংচন ডিফাইন কৰি লওঁ so let us define a function মই বুজাই যাম বাৰু ধুনিয়াকে বুজি পাবা let us define a function gxy integration m dx ঠিক আছে এটা কথা মন কৰিবা তোমালোকে এই m dx দেখুন এই m ফাংশনটো m is a function of x and y ঠিক আছে এই ফাংশনটো যদি আমি ইন্টিগ্ৰেট কৰো এগেইন এ ফাংশন অফ x and y কিবা এটা পাব পাৰো ঠিক আছে সো হেতু কাৰণে মই ধৰি লৈছো যে g of xy equal to integration of m dx ঠিক আছে তোমালোকে এই কথাটো মন কৰিবা আৰু এটা কথা ইয়াতে মই কৈ লওঁ যেনেকৈ মই পাৰ্শিয়াল ডিফাৰেন্সিয়েচনৰ ক্ষেত্ৰত মই কৈছিলো যে পাৰ্শিয়াল ডেৰিভেটিভৰ ক্ষেত্ৰত যেনেকৈ ইন্টিগ্ৰেশনটো পাৰ্শিয়াল ডেৰিভেটিভৰ ক্ষেত্ৰত যেনেকৈ ডিফাৰেন্সিয়েচন কৰোতে x টো আমি কি কৰো যদি উইথ ৰেসপেক্ট টু y আমি পাৰ্শিয়াল ডেৰিভেটিভ কৰিব লাগে x টোক এজ এ কনস্ট্যান্ট ট্ৰিট কৰো এগেইন যদি উইথ ৰেসপেক্ট টু x আমি ডিফাৰেন্সিয়েট কৰিব লাগে আমি y টোক এজ এ কনস্ট্যান্ট ট্ৰিট কৰি পেলাই পাৰ্শিয়াল ডেৰিভেটিভ কৰো in the similar way আমি ইন্টিগ্ৰেশনটো সেই একেটা কামে কৰিব লগা হয় পাৰ্শিয়াল ডেৰিভেটিভৰ ক্ষেত্ৰত that means আমি with respect to x যদি আমি ইন্টিগ্ৰেট কৰো ঠিক আছে তেনে হলে আমি y টো কনস্ট্যান্ট হিচাপে ট্ৰিট কৰি পেলাই পাৰ্শিয়াল ডিফাৰেন্সিয়েচনত আমি সৰি অকমান মিস্টেক হৈছে কথাটো যে আমি যেতিয়া ডাবল ডেৰিভেটিভৰ ক্ষেত্ৰত মই অকমান পাৰ্শিয়াল ডেৰিভেটিভৰ ক্ষেত্ৰত প্ৰসংগটো লৈ পেলাই কৈ থকাৰ কাৰণে অকমান মিস্টেকটো হৈছে সৰি ফৰ দ্য মিস্টেক সো তোমালোকে কাৰেক্ট কৰিবা কথাটো যে মিসকনসেপচন এটা হ'ব না লাগে ঠিক আছে সেইটোৰ কাৰণে মই প্ৰত্যেকটো কথা কোতে অকমান ভাবি চিন্তি ক'ব লগিয়া হয় কেতিয়াবা সৰুৰা মিস্টেক থাকি যাব পাৰে আৰু যদি তেনেকুৱা ভুল চুক দেখা তেনে তোমালোকে উনিকিয়া দিবা মই বস্তুটো মই আকৌ ক্লিয়াৰ কৰি দিবলৈ যত্ন কৰিম দ্যাট মিন্স আমি আগতে সিঙ্গল ডেৰিভেটিভ মই ক'বলৈ বিচাৰিছো যে ইন্টিগ্ৰেশনৰ কথাটো কওঁ সো ডিফাৰেন্সিয়েচনটো হৈ গৈছে যে পাৰ্শিয়াল ডিফাৰেন্সিয়েচনত মই কি কৈছিলো যে উইথ ৰেসপেক্ট টু যদি আমি x ডিফাৰেন্সিয়েট কৰিব লগা হয় পাৰ্শিয়াল ডিফাৰেন্সিয়েট তেনেহলে y টো কনস্ট্যান্ট হিচাপে ট্ৰিট কৰো এগেইন যদি উইথ ৰেসপেক্ট টু y x আমি যদি পাৰ্শিয়াল ডিফাৰেন্সিয়েচন কৰিব লগা হয় আমি y টো এজ এ কনস্ট্যান্ট ট্ৰিট কৰি পাৰ্শিয়াল ডিফাৰেন্সিয়েচনটো কৰো ঠিক আছে আৰু পাৰ্শিয়াল ডিফাৰেন্সিয়েচনটো আমি জেনাৰেলি মই কৈছো যে দুটা ভেৰিয়েবলৰ ক্ষেত্ৰত আমি কৰি থাকো জেনাৰেলি that means আমি এটা ফাংশন যদি কি হয় টু ভেৰিয়েবল ফাংশন হয় তেতিয়া আমি পাৰ্শিয়াল ডেৰিভেটিভ জেনাৰেলি ইউজ কৰো তো এতিয়া চোৱা আৰু এটা কথা কম যে এনেকুৱা ডাবল ভেৰিয়েবল ফাংশন যদি হয় that means like এনেকুৱা f of x y equal to x y square so এটা এক্সাম্পল দিছো হে তেনেকুৱা ক্ষেত্ৰত আমি যেতিয়া ইন্টিগ্ৰেশন কৰো এই ইন্টিগ্ৰেশনটো কি হয় সাপোজ উইথ ৰেসপেক্ট টু আমি x আমি ইন্টিগ্ৰেট কৰিব লগা হল হে ডাবল ভেৰিয়েবল ফাংশনটো সে মই m বুলিয়ে লৈ লৈছো এটো সাপোজ m is a function of x and y মই সৰু কথাবিলাক বুজি যাব লাগে তেতিয়া বেছি ভাল হয় সো m of x y equal কি হয় x y square হয় সো এই ইয়াক যদি আমি উইথ ৰেসপেক্ট টু আমি m dx কৰিব লগা হল তেতিয়া আমি ইন্টিগ্ৰেশন কৰিম কেনেকৈ চোৱাচোন x y square dx ইয়াত আমি কি কৰিম এই y টো কনস্ট্যান্ট হিচাপে ট্ৰিট কৰিম ঠিক আছে তো কনস্ট্যান্ট হিচাপে ট্ৰিট কৰিলে কি হ'ব like partial derivative আৰু so derivative difference তাত আমি যেনেকৈ এটা ভেৰিয়েবলৰ ক্ষেত্ৰত যদি ডিফাৰেন্সিয়েট কৰো আমি এটা কনস্ট্যান্ট হিচাপে ট্ৰিট কৰো ইয়াত ইন্টিগ্ৰেশনটো কি হ'ব আমি y টোক আমি ভেৰিয়েবলটো কনস্ট্যান্ট হিচাপে ট্ৰিট কৰি আমি x with respect to x আমি ইন্টিগ্ৰেট কৰিম তেতিয়া আমি কি পাম যে y square into x square by 2 plus c কি হ'ব ইয়াতে
ইয়াতে c টো কি হ'ব কাৰণ y টো যেহেতু কনস্ট্যান্ট হিচাপে ট্ৰিট কৰা হৈছে সো ইয়াতে c টো আমি f of এই কনস্ট্যান্টটো আমি আৰবিট্ৰাৰি কনস্ট্যান্টটো কি ফাংশন অফ আমি y বুলি পেলাই ক'ব পাৰো কাৰণ y টো আমি যেহেতু কনস্ট্যান্ট হিচাপে ট্ৰিট কৰিছো f of y বুলি লিখিব পাৰো ঠিক আছে সো এই কথাটো মনত ৰাখিবা সো ইয়াতে তোমালোকে মন কৰিবা আমি এটা ফাংশন ডিফাইন কৰিছো g of xy which is equal to integration of m dx এতিয়া তোমালোকে এই কথাখিনি মন কৰিবা এটো ইকুৱেশ্যন নম্বৰ সে মই 5 বুলি দিছো ঠিক আছে সো ডিফাইন কৰিলো কেনেকে g of xy equal to integration of m dx আমি ধৰি লওঁ কি যে b দা এটো আমি কি বুলি ধৰু যে b দা partial integral so partial যেনেকে আমি ডিফাৰেন্সিয়েচন কৰো যে ইয়া partial integral বুলি কৰো so মই লাইক এতিয়া অলপ আগতে বুজাই দিলো যেটো partial integral that means with respect to x কৰি আছো y টো আমি কনস্ট্যান্ট হিচাপে ট্ৰিট কৰিম partial integral of m ঠিক আছে partial integral of m that is the integral obtained by that is the integral obtained by keeping y constant ঠিক আছে মই যেটো অলপ আগতে দেখাই দিলো एग्जांपल লৈ that means আমি with respect to যদি x ইন্টিগ্ৰেট কৰো তেনেহলে আমি y টো এজ এ কনস্ট্যান্ট আমি ট্ৰিট কৰো ঠিক আছে সো এটো ফাংশন আমি ডিফাইন কৰি ললো এটা ফাংশন ডিফাইন কৰি ললো আমি টু শো হোৱাট m dx plus n dy equal to n dy equal to 0 is exact আৰু কেনেকে কৰিম exact দেখম by using this যেহেতু আমি এজিউম কৰিছো dm by del m by del y equal to del n by del x ঠিক আছে সো এইখিনিকে তোমালোকে লিখি লোৱা সো বেছি নাই আৰু সো ইয়াৰ পৰা সত আমি কি কৰিম সোচোন এটো ইকুৱেশ্যন নম্বৰ 5 দিলু ঠিক আছে নাও ডিফাৰেন্সিয়েটিং differentiating 5 partial differentiationৰ কথা হোৱা হৈছে সো partial differentiation ইয়াত ইউজ হ'ব partially with respect to x we get so আমি pass equation to equation number 5 to আমি with respect to আমি x differentiate কৰিম তেতিয়া কি পাম del g by del x তো কি পাম del g by del x so anti derivative that means del g by del x so ইয়াক differentiate কৰিলে তো কি পাম অৰিজিনাল ফাংশনটো পাই যাম that means আমি কি কৰিব বিচাৰিছো del x of integration m dx ঠিক আছে তো ইয়াৰ পৰা কি পাম del g by del x equal to integration a del x তো যদি আমি ইন্টিগ্ৰেশনৰ ভিতৰত সোমাই দিও কি হ'ব d dx হৈ যাব m dx হৈ যাব ঠিক আছে so dx will be cancel out so ultimately কি পাম integration d m পাম so ইয়াৰ পৰা কি পাম integration dm means m হৈ যাব কাৰণ integration of dx কি হয় m হয় so x হয় যেহেতু ঠিক আছে so এখিনি তোমালোকে বুজি পাইছা আই হোপ আমি ইন্টিগ্ৰেট কৰি দিয়া লগে লগে so ডিফাৰেন্সিয়েচন লৈ লোৱা লগে লগে আমি ইকুৱেশ্যন নম্বৰ 5 ক কি পালো del g by del x equal to আমি পালো m পালো ৰাইট so এখিনলৈকে ক্লিয়াৰ হৈছে আই হোপ so এতিয়া তোমালোকে মন কৰিবা ইয়াৰ পৰা আমি কি পাম চোৱাচোন এতিয়া যদি আমি ইয়াক কি কৰো ইয়াক again differentiating partially so কমান দীঘল হ'ব পাৰে ভিডিওটো অলপ ধৈৰ্য সহকাৰে চাবা কাৰণ এখিনি কনসেপচুৱেল হয় এখিনি পাৰ্টৰ পিছত বাকিবোৰ সহজ হৈ পৰিব so again differentiating partially with respect to y we get বুলি লিখিবা জি লিখা আৰু so del m by del y কি হ'ব del square g by del y del x হ'ব so এটো ইকুৱেশ্যন নম্বৰ এটা দি দিয়া কিবা এটা তো ইকুৱেশ্যন নম্বৰ 6 দি দিয়া ঠিক আছে so ইয়াৰ পাছত কি পাম চোৱা আমি এজিউম কৰিছিলো কি so to show the differential equation m dx plus n dy equal to 0 আমি এজিউম কৰিছিলো কি যে del m by del y equal to del n by del x গতিকে আমি del m by del y ঠাইত কি লিখিব পাৰো del n by del x লিখিব পাৰো equal to del square g by del y del x since আমি we assume কি লিখিছিলো আমি কি assume কৰিছো since we assume del m by del y equal to del n by del x right so এতিয়া তোমালোকে কি পালা del n by del x equal to কি পালা del square g by del y dx পালা that means তোমালোকে কি পালা del m by del y পালা del n by del x পালা ঠিক আছে
সো এতিয়া তোমালোকে চোৱা আমি এই যেটো ফাংশন হয় দ্যাট মিন্স এই যেটো ৰিলেশন হয় এই যেটো ইকুয়েশন পালো এই ইকুয়েশনটো নাম দি দিয়া এটা 7 নাও ইন্টিগ্ৰেটিং ইয়াক যদি আমি ইন্টিগ্ৰেট কৰো নাও ইন্টিগ্ৰেটিং this equation integrating 7 with respect to x so ইয়াতে আমি সোয়া পার্শিয়ালি ইন্টিগ্রেট কৰিম ঠিক আছে তো পার্শিয়ালি ইন্টিগ্রেট কৰিলে with respect to যদি আমি x ইন্টিগ্রেট কৰো মই লাইক অলপ আগতে দেখাইছিলো যে পার্শিয়ালি যদি ইন্টিগ্রেট কৰো with respect to x আমি y টো কনস্ট্যান্ট হিচাপে ট্রিট কৰিব লাগিব ঠিক আছে তো ইয়াৰ পৰা আমি কি পাম সোয়া আমি এবাৰ কি পাম ইন্টিগ্রেট যদি কৰো আমি কি পাম with respect to x কৰিম so লাইক এনেকুৱা del n by del x dx over partially কৰিম right so integration del y del z by del x into dx ঠিক আছে so ইয়াতে কি পাবা এই this x and this x will be cancel out তো ইয়াপা কি পাবা del n থাকিব and so integrate কৰিলে finally আমি integrate del n হ'ব right so ইয়াপা কি পাম তোমালোকে মন কৰিবা this x will be cancel out তো ইয়াপা আমি কি পাম গৈ finally with respect to আমি x কৰি আছো right তো ইয়াতে কি পাম this x and this x will be cancel out ঠিক আছে this x will be cancel out then আমি কি পাম ইয়াৰ পৰা integration d del z by del y থাকিব right তো ইয়াৰ পাছত আমি কি পাম তোমালোকে মন কৰিবা এটুক যদি আমি ইন্টিগ্রেট কৰো del n ক আমি ইন্টিগ্রেট কৰিলে পাম n ঠিক আছে আৰু ইয়াক যদি আমি ইন্টিগ্রেট কৰো আমি কি পাম del z by del y পাম সো পার্শিয়ালি ইন্টিগ্রেশন কৰিছো গতে সিম্বলটো del z by del y হৈ আছে তো ইয়াত তোমালোকে ভয় খাব লগা একো কথা নাই লাইক তোমালোকে dx বুলি ক'লে কি বুজা x বুজা গতিকে ইয়াতে আমি ইয়াতে x সাইড কি আছে del z by del y আছে গতে del z by del y ৰাখিছো আৰু উইথ ৰেসপেক্ট টু যেহেতু আমি x কৰি আছো সো কনস্ট্যান্ট টু ইন্টিগ্রেটিং কনস্ট্যান্ট টু লিখোতে কি লিখিম আমি এজ এ কি লিখিম ইন্টিগ্রেটিং কনস্ট্যান্ট আমি এজ এ y লিখিম ঠিক আছে যেহেতু পার্শিয়াল ইন্টিগ্রেলত বা পার্শিয়াল ডিফারেন্সিয়েলত x ৰ ৰেসপেক্টত যদি ডিফারেন্সিয়েশন বা ইন্টিগ্রেশন কৰা হয় y টো কনস্ট্যান্ট ট্রিট কৰা আছে গতিকে কনস্ট্যান্টটো আমি c বুলি নিলিখি f অফ y বুলি লিখিলো মিনিংফুল হ'ব সো n = del z by del y = প্লাস fy হৈ গল ঠিক আছে সো n হৈ গল আৰু m টো আমি পাইছোই তো n পালো এতিয়া আমি জাস্ট শো কৰিব লাগে এক্সাক্টনেস টু দ্যাট মিন্স আমি m কি পাইছিলো অলপ আগতে m ৰ ভ্যালুটো কি পাইছিলো m ৰ ভ্যালুটো পাইছিলো del z by del x পাইছিলো ৰাইট আৰু n ৰ ভ্যালুটো এতিয়া কি পাইছো দেখিছাই তোমালোকে del z by del y plus f of y গতিকে আমি এক্সাক্ট দেখাব লাগে m dx plus n dy তো এক্সাক্ট দেখাবলৈ হলে this expression should have the value কি হ'ব লাগিব কি ভ্যালু পাব লাগিব df আমি পাব লাগিব তেতিয়া আমি এক্সাক্ট বুলি ক'ব পাৰিম সো m ৰ ভ্যালুটো পাতি দিও m ৰ ভ্যালুটো কি হয় del z by del x dx plus n ৰ ভ্যালুটো কি হয় সো this value del z by del y fy into dy right সো ইয়াৰ পৰা কি পাম সো তোমালোকে মন কৰিবা অলপ ব্ৰেক কৰি দিও সিম্পলিফাই কৰো সো del z by del x into dx plus del z by del y into dy plus fy into dy ঠিক আছে এতিয়া তোমালোকে মন কৰিবা সো এইখিনি ভ্যালু কি হ'ব এইখিনি ভ্যালু হ'ব dg হ'ব ঠিক আছে তোমালোকে কম্পেয়াৰ কৰি চাব পাৰা যে du = কি লিখো du by dx into dx plus du by dy into dy লিখো তো ইয়াত u ঠাইত g যদি ৰিপ্লেস কৰা এইখিনি ভ্যালু কি পাম আমি dg পাম আৰু এইখিনি ভ্যালু পাম কি fy dy পাম সো ইয়াৰ পৰা তোমালোকে সিম্পলি যদি আমি লিখিব বিচাৰো কেনেকৈ লিখিব পাৰো ইয়াৰ পাছৰ লাইনটো তোমালোকে মন কৰিবা সো আমি লিখিব পাৰো এনেকৈ d of g plus আমি লিখিব পাৰো g plus phi y বুলি পেলাই লিখিব পাৰো ঠিক আছে সো phi y বুলি পেলাই লিখিব পাৰো সো ইয়াৰ পাছৰ লাইনটো কি হ'ব তোমালোকে মন কৰা এতিয়া এটোৱে কি হ'ব আমি f বুলি লিখিব পাৰো d of f বুলি পেলাই লিখি দিব পাৰো সো সিম্পলি এখিনি কৰিলে তোমালোকে ফাইনাল আনসাৰটো পাই যাব পাৰে ঠিক আছে সো তোমালোকে পালাগৈ কি m dx plus n dy = df পালাগৈ ঠিক আছে সো ইয়াৰ পৰা তোমালোকে কি কনক্লুড কৰিব পাৰা যে this equation is exact কাৰণ exactৰ যেটো ডেফিনিশন হয় এই ডেফিনিশনটো ই ফুলফিল কৰিলে ঠিক আছে সো সেম স্ট্ৰাকচাৰ আহি গল নে সো m dx plus n dy = df পাই গলা
So according to the definition, this equation is exact. So আমি necessary and sufficient condition that means আজি এই theorem to prove কৰিলো. Next video ত আমি ইয়াৰ related, that means exact differential equation related কিছুমান problem solve কৰিম. So তোমালোকে next video টো আকৌ চাবা. So lecture part 3 তোমালোকে চাব লাগিব ধুনীয়াকে আৰু এই বস্তুখিনি বুজি লবা. next তেতিয়া আমি বাকি problem বোৰ কৰোতে সুবিধা হ'ব. So thank you for visiting my channel. Keep watching my videos.